হেল্ল' এভৰিৱান মোৰ প্ৰথমটো মিনি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আইমী বাৰ লুক এটা ক্ৰিয়েট কৰিব ওলাইছোঁ। ব্লেক এণ্ড চিলভাৰ কম্বিনেশ্যনৰ শাৰীৰে লুকটো মোৰ বিৰাটেই ভাল লাগিলে, সেইকাৰণে ভাবিলোঁ ময়ো এবাৰ ট্ৰাই কৰি চাওঁ। যদিও বাৰু মই আইমী বাৰ নিচিনা ধুনীয়া নহয়। মোৰ ওচৰত প্লেইন ব্লেক কালাৰ শাৰী এখন আগৰ পৰা আছিলে। মাৰ্কেটৰ পৰা মই চিলভাৰ কালাৰৰ লেছ এটা মেচিং কৰি লৈ ল'লোঁ। লেচটো সৰুকৈ কাটি শাৰীখনত ধুনীয়াকৈ লগাই ল'লোঁ। স্লিভলেছ ব্লাউজটা মোৰ যিহেতু আছিলেই, সেইকাৰণে তাৰ ষ্ট্ৰাপত অকল লেচটো লগাই ল'লোঁ। আৰু এয়া মোৰ ফাইনেল লুক। তুমি মেঘালী তোমাৰ হাঁহিৰ বিজুলী কেনেকুৱা হৈছে লুকটো জনাব দেই। আকৌ লগ পাম মোৰ অন্য এটা মিনি ব্লগত। আজিলৈ ইমানেই। বাই।